নমস্কাৰ, ছাকচেছ আসাম নামৰ ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। বহুত বহুত ভাল খবৰ, SCERT আসাম D.El.Ed-ৰ প্ৰি এণ্ট্ৰি টেষ্টৰ এডমিট কাৰ্ডসমূহ যোৱাকালি 1 তাৰিখৰ পৰা মুকলি কৰি দিলে আৰু ইয়াৰে যিটো লিখিত পৰীক্ষা PAT সেইটো অনুষ্ঠিত হ'ব 10 ছেপ্টেম্বৰত। তো কিদৰে আপোনালোকে নিজৰ মোবাইলতে এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব, তো ভিডিঅ'টোত সবিশেষ সকলোখিনি আপোনালোকক জনাই দিম, গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। তো বন্ধুসকল, আপোনালোকে যিটো SCERT আসামৰ অফিচিয়েল ৱেবছাইট তাত আপোনালোকে আহিব আৰু মই ভিডিঅ'ৰ ডিস্ক্ৰিপশ্যনত আপোনালোকক ডাইৰেক্টলি লিংকটো দি দিম। তো ইয়াতে আপোনালোকে দেখা পাইছে ডাউনলোড অফ এডমিট কাৰ্ড ইজ লাইভ নাও। তো ইয়াতে যিটো ক্লিক হেয়াৰ অপশ্যন আপোনালোকে দেখা পাইছে তাত ক্লিক কৰি দিব। তো ক্লিক কৰাৰ পাছত আপোনালোকৰ তাত পুনৰ এনেকুৱাকৈ আহিব আৰু ইয়াৰে আপোনালোকে অকণমান তলত যাব। তো ইয়াতে আপোনালোকে দেখা পাইছে এণ্টাৰ ৰেজিষ্টাৰ নাম্বাৰ। তো আপোনালোকে ইয়াতে আপোনালোকৰ মোবাইল নম্বৰটো দি দিব আৰু ইয়াতে ডেট অফ বাৰ্থটো বহুৱাই লগইন অপশ্যনত ক্লিক কৰি দিব। তো লগইন অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ একনলেজমেণ্ট আৰু ডাউনলোড এডমিট কাৰ্ড বুলি এটা অপশ্যন আহি যাব, তাত গৈ আপোনালোকে এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব। আৰু এই ভিডিঅ'টোৰ ডিস্ক্ৰিপশ্যনত আপোনালোকক মই ডাইৰেক্টলি লিংকটো দি থৈ দিম, তো তাৰ পৰা আপোনালোকে ডাইৰেক্ট এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব। তো ভিডিঅ'টো এইখিনি আছিল আপোনালোকক দিবৰ বাবে ধন্যবাদ।